মিয়া শ্ৰমিক কঢ়িয়াই নিয়া বাছৰ লংকা কাণ্ড মহতি আনিলে তাৰৰ কেবলৰ লগতে বৈদ্যুতিক খুঁটা উত্তেজিত লোকে ভাঙি লণ্ডভণ্ড কৰিলে বাস বঙাইগাঁৱত কাশীবাৰীত এক উত্তপ্ত পৰিস্থিতি বঙাইগাঁৱৰ বৰিছলাৰ পৰা উজনি অসমলৈ মিয়া শ্ৰমিক কঢ়িয়াই নিছিল বাছত অলপ দূৰ যোৱাৰ পিছতেই কাশীবাৰীত শ্ৰমিক ভৰ্তি বাছৰ চালকে এফালৰ পৰা মহতিয়াই নিলে বৈদ্যুতিক তাৰৰ লগতে চাৰিটাকৈ খুঁটা কাশীবাৰীত এটা ঘৰৰ ওপৰত বৈদ্যুতিক খুঁটা ভাঙি পৰাৰ ফলতে কোনোমতেহে প্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটোৰ বাছখনে প্ৰায় ৩ কিলোমিটাৰৰো অধিক দূৰ চুচৰাই লৈ আহে বৈদ্যুতিক তাৰ এডাল কেবল তাৰ ছিঙি লৈ মানে বহুত দূৰ মানে 3 কিলোমিটাৰ মান চুচৰাই লৈ আহিলে ইয়াতে বাইক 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 ইফালে খসকাই যোৱা মানুহ বহুত কিবা কিবি মানে হৈ গল ক্ষতিগ্ৰস্ত হৈছে এই কিমতে হাটাৰ গাড়ী হয় ইটভাটাৰ গাড়ী ইটভাটাৰ মানুহ অনা নিয়া কৰে আৰু অ এইখিনি ৰাইজে যিহতে মানে দুপ পাইছে সিহতে ইয়া ক্ষতিগ্ৰস্ত কৰিলে এনেকুৱা এই ঘটনাৰ পিছতে কাহিবাৰীৰ একাংশ লোকে বাছখন কৰায়ত্ব কৰিবলৈ খেদি অহাত বাছৰ চালকে তীব্ৰ গতিত পলায়নৰ চেষ্টা চলায় ইফালে তীব্ৰ গতিত অহা বাছখনত প্ৰায় 100 ফুট দৈৰ্ঘ্যৰ তাৰ লাগি ধৰাত সেই তাৰত লাগি আহত হয় বহু পথচাৰী পথৰ দাঁতি ৰখাই থোৱা কেবাখনো বাইকৰো হয় ক্ষতিসাধন পৰৱৰ্তী সময়ত উত্তেজিত জনতাই বৰঘুলাত বাছখন কৰায়ত্ব কৰে একাংশ লোকে তাৰ পিছতেই উত্তেজিত জনতাই ভাঙি লণ্ডভণ্ড কৰে বাছখন উল্লেখ্য যে বাছখনে 50ৰো অধিক পুৰুষ মহিলালৈ উজনি অসমলৈ গৈ আছিল উজনি অসমৰ ইটাভাটাত কাম কৰিবলৈ শ্ৰমিকসকলক লৈ যোৱা হৈছিল পিছত ঘটনাস্থলীত বৰঘুলা আৰক্ষী দল উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে বাছখন জব্দ কৰি থানালৈ লৈ যায় বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট